থাক নাবে কেলে নুমানকে মোবাইল পিটি কি থাক অদ কেলে মই নহু অক তো কি প্রবলেম হইছে ক নহু দা মই তো ফোন রো ব্রাইটনেস মান বাহি আছে সব কই দেখি না মামি কি হই থাক মা রাতে খন কি হকানে শুইছ পাগলি চুপ থাক না চুপ থাক থুচি ল'বি মুখৰ ভিতৰত হাগাটোও শান্তি নাই তাৰ কাৰণে ৰাতি খোৱাটো শান্তি নাই মণিকৰ লগতে চিনাকিটো হৈ লৈ ভাল হ'ব নেকি প্ৰথমতে কিবা কৈছা তোমাৰ নামটো মাই নেম ইজ ৰুবি হেল্ল' মই দীপ তুমি ক'ত পঢ়া মই ডিব্ৰু কলেজ তুমি মই মোৰ দুবছৰ হৈ গ'ল ওলাই এতিয়া কিবা কৰি আছা চিনাকি হলো যেতিয়া তোমাৰ ফোন নম্বৰটো দিবা নেকি ঠিক আছে লৈ লোৱা 9365 4020 2371 তুমি অলপ বহাচোন দেই মই মানে বাছৰ পৰা সংগে তাই অকলে অকলে কৰি আছো অলপ হেল্প কৰি দিওঁ বহা তুমি মণিকজনী বাৰু এতিয়া গ'ল এতিয়া আহক বাইকজনীৰ লগত অলপ ভালকে চিনাকি হৈ ল'বলৈ লাগিব তুমি বহি আছা মই কাম কৰি কৰি ভাগৰে লাগি গ'ল তাই ভণ্টিৰ লগত চিনাকি হ'লা তোমাৰ নাম কি আছে মোৰ নামটো ৰুমি আৰু তোমাৰ নাম মোৰ নাম দীপ হেল্ল' থেংক ইউ আৰু হেৰি যে তুমি কিবা কৰি আছা মই হেল্প নতুনকে সোমাইছো আৰু মোৰ ঘৰত তোমাৰ হেৰি আছে মা ভণ্টি মই আৰু দেউতা চাৰিটা থেংক ইউ তোমাৰ নম্বৰটো দিব পাৰিবা নি অফ কোর্স দিব পাৰিম লৈ লোৱা কি হল মুখতে ইমানকে গান ওলাইছে নেকি কি হল মই গান গাবলৈ নাপায় নেকি অকল কি তই পায় নাপায় তোৰ মুখত গান শুনাই নাই ন হব নেকি আৰু অলপ বেছিয়ে হল তোক যে একবাৰ কব ন তোৰ বেণ্টি হেল্ল' মাই ডিয়াৰ চুইটি ভাত খালানে হেল্ল' কোৱা ইমান সোনকালে মই ভাত খাম নেকি কিবা
এতিয়া যদি এগালমান ভাত খাই লওঁ ন মই ৰাতিপুৱা 5টাতে মোৰ ভোক লাগিব হ'ব তুমি খালা নাই নহয় অ' আমাৰ ইয়াত মানে সোনকালে খাই দিওঁ মা দেউতা বুঢ়া হৈছে যে সোনকালে নেখালে মানে দিগদাৰ হয় আকৌ বাৰু কথাটো বুজিছোঁ বাৰু দেই ইমান সোনকালে ভাত খোৱা কথাটোহে হজম নহ'ল আৰু দেই কিবা ফুচফুচোৱাৰ নিচিনা লাগিল কিবা কৈছা নি নাই নাই কোৱা কিনো ক'ম আৰু শুনা আকৌ তোমাক এটা কথা কওঁ মোৰ বায়া বয়ফ্ৰেণ্ডটো ইমান ভাল জানা গোটেই ৰাতিটো তাইৰ কাৰণে উজাগৰে কটায় পিছে বায়েকৰ বয়ফ্ৰেণ্ডটো ময়েই হয় তাই গমেই নাপায় কি কি কৈছা তুমি নহয় কিবা এটা ভাবি আছিলো শুনা না আই লাভ ইউ লাভ ইউ টু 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 মাচ এতিয়া মই ধনু মনুজনী নিনি যাব ন না না যায় মই এতিয়া নুহুম প্লিজ ভাত খাই ফোন কৰিম না না ধনুজনী হ'ব লাগিব দে ভাত খাই মোৰ বৰ টোপনি ধৰিছে অ চকুকেইটা জাপ খাই খাই আহিছে মই হওঁ দে বাই ঠিক আছে বাই গুড নাইট হাই বেবি ডল কি কৰি আছা ভাত খালানে জাষ্ট ভাত খাই আহিছোঁ তুমি খালা তুমি ইমান ধুনীয়া কিয় বাৰু মই আৰু ধুনীয়া মোৰ নিচিনা বান্দৰীজনীক যে তুমি ভাল পাইছা হাই মেৰা লাভ এই কুকুৰণী শুন না তোৰ মুখত ভাল কথা নাই নেকি অকল কুকুৰণী বান্দৰী এইবিলাকে যে শুনা তোৰ মোৰ কথা এটা শুন না কি মোৰ ন বয়ফ্ৰেণ্ড এটা আছে তোৰ লগত চিনাকি কৰাই দিম বুলি ভাবিছো অ হয় নেকি এই দুৰ্ভগীয়া বায়ে জানিলে যে তোৰ যে মনত যে পৰিলে বয়ফ্ৰেণ্ডৰ লগত চিনাকি কৰাই দিব শুন না সেইবিলাক বাদ দেচোন আমি যিমান দন লাগো লাগিব তই মোৰ বায়ে হয় ন প্লিজ হবি না চিনাকি অ'কে হ'ম বাৰু চিনাকি কেলৈ নহ'ম সঁচাকে অ চিনাকি হ'ম কাম কৰ না প্লিজ এতিয়া চিনাকি হৈ যাওঁ পাগল হৈছ নেকি ইমান ৰাতিখন আরে প্লিজ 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 মই বহুত এক্সাইটেড হৈ আছো বে তোক চিনাকি কৰাই দিবলৈ প্লিজ তই যে মতা পাগল হয় ন গোটেই সংসাৰখনে মানে গম পাই যাব এতিয়া ইমান চিঞৰিন থাক অ'কে হ'ম লাউড স্পীকাৰ দিবি কিন্তু মাত শুনিম মই তাৰ মাতত গম পাম ন কেনেকুৱা ল'ৰা হয় অ'কে অ'কে শুনোচোন তোৰ বয়ফ্ৰেণ্ডৰ মাত খাই মানে কিবা এটা কেচ আছে মানে আকৌ ফোনটো লগাচোন কিন্তু তই নকবি যে মোৰ বা লগত আছে বুলি বুজি পালি কি কথা কৈছ তই অ তই নকবি খালি বা লগত আছে বুলি নকবি তই খালি সেই চিম্পিহঁতৰ খুৰী গা ভাল নাই বুলি এনেই মিছামিচি কথা কৈ কিনে এনেই ফোনটো জাষ্ট লগাচোন মই মানে তোক কম বাৰু খেলটো ফাৰ্ষ্ট অফ অল লগাচোন খেলখন বহুত ডাঙৰ হবলৈ গৈ আছে মানে লগা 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 হেল্ল' অ কি কৰিছা অ শুনা না তোমাক কথা এটা সুধিবলগীয়া আছিলে এই চিম্পি বৌৰ কিবা গা ভাল নাই বুলি শুনিছো সঁচা নেকি অ মই শুনিছো হে সঁচা নে মিছা গম নাপাওঁ অ তুমি যাবাচোন অ ঠিক আছে হ'ব দিয়া হা আৰ্জেণ্ট কাম এটা মোৰ মনত পৰিলে অলপ পাছত ফোন কৰি আছো তোমাক বাই বাই কি হ'ল খেল বহুত বেয়াই হ'ল গম পাওঁ মানে মই তোক কৈ আছো কৰ সেইদিনাখন আমি যে সেই যে চিম্পু কেইটা ঘৰত যে লগ পাইছিলো যে ল'ৰাটো যে সেইটো তোৰ বয়ফ্ৰেণ্ড হয় নাই কচোন তই দীপ অ সেইটোৱে কথা সেইটো মোৰো বয়ফ্ৰেণ্ড হয় কি অ এতিয়া খেলটো মই গম পাই গ'লো কি কথা কৈছ তই অ সেইটোৱে হয় খেলটো তোৰ লগতো সি চেনি খাইছিলে মোৰ লগতো চেনি খাইছিলে তাক ৰখ ঠিক চা মজা চখাম দুইজনে মিলি সি ৰাতিটো 8টা বজাত ফোন কৰে আৰু মোক 12টা বজাত ফোন কৰে তোক যে কয় যে সোনকালে ভাত খাই কিনে শুই যাওঁ আমুক কয় যে অ সেইবিলাক বুজি পালি সি এনেকুৱা কাম কৰে ৰহতা অ শুন তেতিয়াহ'লে কি এটা কাম কৰ তেতিয়াহ'লে মই মোৰ ফোনৰ পৰা ফোন কৰিছোঁ আৰু তই সেইটো টাইমতে তাক ফোন কৰিবি বুজি পালি
ভাত খালা নে নাই? হেৰি নহয় ফোনটা আছে ৰবা চাই লওঁ। অ শুনা, তুমি আমাৰ দুজনৰ লগত চেনি খাইছিলা না বাইক ভনীয়েক দুজনীৰ লগত? সেই বাইক ভনীয়েক দুজনী আকৌ সেইদিনাখন চিম্পী খুৰীহঁতৰ ঘৰত বাৰ্থডেত লগ পাইছিলা যে ৰুমি আৰু ৰুবিৰ লগত। তুমি চেনী বুলি মই আজি গম পালো নহয়, তুমি দুইজনীৰ লগতে আমাৰ চেনী খাই আছিলা গম পাইছা? ইমান মিছলীয়া কেলে তুমি ন, এজনীক 8টা বজাত ফোন কৰিবা, এজনীক 12টা বজাত ফোন কৰিবা, কবা কি এতিয়া ভাত পানী খাবলৈ হোৱা নাই, এইবিলাক এইবিলাক কিবা কিবি ডাইলগ কেলে মাৰি থাকা দুইজনীৰ লগতে? তুমি 1 নম্বৰ বহুত ফাল্টু হয় আৰু বহুত চেনী লৰা হয়, বুজি পালা? ফোন ৰাখা এতিয়া। এতিয়া মই চেনী হলো ন, ৰাস্তাত মোক কোনে লাইন দিছিলে? আৰু বৌহঁতৰ ঘৰত নিজে নিজে যে লাইন দি আছিলা পাহৰিলা? হ'ব দিয়া, আজিৰ পৰা ব্ৰেক আপ, বাই। ৰবা ৰবা ৰবা, ফোনটো নথবা, মোৰ কথা এটা শুনি লোৱা। চেনী মই নহয়, ৰাস্তাত পাওঁতে বৌহঁতৰ ঘৰতো প্ৰথম প্ৰথম তোমালোক দুজনীয়ে লাইন দিছিলা আৰু তোমালোকে চেনী, সেইকাৰণে ময়ো চেনী খালোঁ। চান্সটো দিছাতো ডান্স মাৰিমেই ন। হ'ব দিয়া আজিৰ পৰা, গুড বাই। হ'ব, আমাৰো একো মন যোৱা নাই তোমাৰ লগত একেবাৰে হেৰি কৰি থাকিবলৈ। ফোন থোৱা আৰু তোমাক আজিৰ পৰা ব্ৰেক আপ দিলোঁ, বুজি পালা? বৰ একেবাৰে ছোৱালী চেনী খাবলৈ হে, ময়ো ব্ৰেক আপ দিছো, গুড বাই। চব তোৰ কাৰণে আছে বুজিলি, তোৰ কাৰণে আছে গম পাইছো, তোৰ কাৰণে বুজিলি। আজিৰ পৰা মোৰ বস্তু নেচাবিও আৰু হেৰিও নকৰিবি, বুজি পালি? আজিৰ পৰা মনত থৈ দে কথা, নুচু নুচু ঈশ্বৰ প্ৰভু নুচু, যোৱা অকলে হবি আজি, অকলে হম মই, যা।